আকাশবাণী গুৱাহাটীৰ মহাবাহু এতিয়া 9 বজাত পুৱাৰ আঞ্চলিক বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জিন্তি ৰাণী ডেকাই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, গুৱাহাটীৰ ৰিং ৰোড প্ৰকল্পৰ বাবে কেন্দ্ৰীয় কেবিনেটৰ 5,729 কোটি টকা আবণ্টনৰ অনুমোদন, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু টাটা চন্সৰ অধ্যক্ষ নটৰাজন চন্দ্ৰশেখৰণৰ উপস্থিতিত আজি জাগীৰোডত 27,000 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ৰাজ্যৰ প্ৰথমটো ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমিপূজন, বিভাগীয় প্ৰকল্পৰ বাবে সহযোগিতা বিচাৰি মন্ত্ৰী কেশৱ মহন্তৰ কালি নতুন দিল্লীত 4গৰাকী কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ, অহা 10 ছেপ্টেম্বৰত গুৱাহাটীত হ'বলগীয়া উত্তৰ পূবৰ বিজ্ঞান প্ৰযুক্তি মন্ত্ৰীৰ সন্মিলনত কেন্দ্ৰীয় মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙৰ অংশগ্ৰহণ, আৰু পেৰিছ অলিম্পিকত শ্বাটলাৰ লক্ষ্য সেন আৰু পুৰুষ হকী দলৰ গৌৰৱময় প্ৰদৰ্শন, আজি পদক জয়ৰ হেট্ৰিক অৰ্জনেৰে লক্ষ্যৰ মনু ভাকৰৰ খেল। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটে কালি মুঠ 936 কিলোমিটাৰ দৈৰ্ঘ্যৰ গুৱাহাটীসহ 8টা হাইস্পীড ৰোড কৰিডৰৰ নিৰ্মাণত অনুমোদন জনায়। এই 8টা ঘাইপথ প্ৰকল্পৰ বাবে মুঠ 50,655 কোটি টকা ব্যয় হ'ব বুলি চৰকাৰে জানিবলৈ দিছে। ইয়াৰ ভিতৰত 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ গুৱাহাটীৰ ৰিং ৰোড প্ৰকল্পটোৰ নামত 5,729 কোটি টকা আবণ্টনৰ বাবে কেবিনেটে অনুমোদন জনাইছে। এই প্ৰকল্পই ৰাজ্যখনৰ যোগাযোগ ব্যৱস্থাৰ লগতে আৰ্থসামাজিক উত্থানত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব বুলি আশা কৰা হৈছে। উল্লেখযোগ্য যে এই প্ৰকল্পৰ অধীনত বৰ্তমানৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ 8 কিলোমিটাৰ পথ 6 লেন কৰা হ'ব আৰু 58 কিলোমিটাৰ বৰ্তমানৰ পথৰ উন্নতি সাধন কৰা হ'ব। ইপিনে প্ৰকল্পটোৰ অংশ হিচাপে ব্ৰহ্মপুত্ৰৰ ওপৰত এখন বৃহৎ দলঙো নিৰ্মাণ কৰা হ'ব। গুৱাহাটীৰ ৰিং ৰোডৰ জৰিয়তে উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চলাচল কৰা দীৰ্ঘ দূৰত্বৰ যাতায়াতৰ ক্ষেত্ৰত অধিক সুচলতা লাভ কৰিব পৰা যাব। এই ৰিং ৰোডে গুৱাহাটীৰ আশে পাশে থকা প্ৰধান ঘাইপথসমূহত যান জঁট লাঘৱ কৰাৰ লগতে উত্তৰ পূবৰ প্ৰধান চহৰ শিলিগুৰি, শিলচৰ, শ্বিলং, যোৰহাট, তেজপুৰ, যোগীঘোপা আৰু বৰপেটাৰ মাজত যাতায়াত আৰু যান বাহনৰ চলাচল সুচল কৰি তোলাত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব। ইপিনে কেন্দ্ৰীয় কেবিনেটত লোৱা এই সিদ্ধান্তক আদৰণি জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে এই অনুমোদনৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীক ধন্যবাদ জনায়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু টাটা চন্সৰ অধ্যক্ষ নটৰাজন চন্দ্ৰশেখৰণৰ উপস্থিতিত আজি জাগীৰোডত অসমৰ প্ৰথমটো ছেমি কণ্ডাক্টৰ প্ৰকল্প বা অৰ্ধপৰিবাহী সমাৱিষ্টকৰণ আৰু পৰীক্ষণ কেন্দ্ৰৰ ভূমিপূজন কৰা হ'ব। অসমক বিশ্বৰ অৰ্ধপৰিবাহী উদ্যোগৰ মূল সূতাৰূপে প্ৰতিষ্ঠিত কৰাত এই উদ্যোগে বিশেষ ভূমিকা ল'ব বুলি আশা কৰা হৈছে। উদ্যোগটোৱে ৰাজ্যত অত্যাধুনিক প্ৰযুক্তিৰ বিকাশ ঘটোৱাৰ লগতে নিয়োগৰ অফুৰন্ত সুযোগ সৃষ্টি কৰি অৰ্থনৈতিক উন্নয়ন ক্ষিপ্ৰ কৰি তুলিব। এই প্ৰকল্পত মুঠ 27,000 কোটি টকাৰ ব্যয় নিৰ্ধাৰণ কৰা হৈছে। প্ৰকল্পটো সম্পূৰ্ণ হ'লে 27,000 কৰ্মসংস্থাপন সৃষ্টি হ'ব। 48 মিলিয়ন শ্বিপ উৎপাদনৰ সামৰ্থ্য থকা এই প্ৰকল্প ৰাজ্যত প্ৰযুক্তিগত প্ৰগতিৰ দিশত মাইলৰ খুঁটি হিচাপে পৰিগণিত হ'ব। 18 মাহত প্ৰকল্পটোৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ লক্ষ্য স্থিৰ কৰা হৈছে। ৰাজ্যৰ বিজ্ঞান প্ৰযুক্তি, জলবায়ু পৰিৱৰ্তন, পৰিবহণ, মীন আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী কেশৱ মহন্তই কালি বিভাগীয় প্ৰকল্পৰ বাবে কেন্দ্ৰৰ সহযোগিতা বিচাৰি কেন্দ্ৰীয় মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ, গজেন্দ্ৰ সিং শেখাৱত, এইচ ডি কুমাৰস্বামী আৰু ডঃ জিতেন্দ্ৰ সিঙক সাক্ষাৎ কৰে। কেন্দ্ৰীয় পৰিৱেশ, বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰী যাদৱৰ সৈতে হোৱা বৈঠকত শ্ৰীমহন্তই অসমৰ বাবে জলবায়ু পৰিৱৰ্তন প্ৰতিৰোধৰ নতুন আঁচনি গ্ৰহণৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ মিছন লাইফ শীৰ্ষক কাৰ্যসূচী আৰু অধিক বহল পৰিসৰত ৰূপায়ণৰ বাবে আহ্বান জনায়। এই আহ্বানলৈ সঁহাৰি জনাই কেন্দ্ৰীয় মন্ত্ৰী যাদৱে জলবায়ু পৰিৱৰ্তনৰ সমস্যা প্ৰশমনৰ দিশত অসমক মন্ত্ৰালয়ৰ ফালৰ পৰা পূৰ্ণ সহযোগিতা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিয়ে। বৈঠকত অসম বিজ্ঞান প্ৰযুক্তি আৰু পৰিৱেশ পৰিষদ চমুকৈ এছটেকৰ সঞ্চালক ডঃ জয়দীপ বৰুৱায়ো অংশগ্ৰহণ কৰে। এই বৈঠকতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত মিছন লাইফ কাৰ্যসূচী আগবঢ়াই নিয়াৰ বাবে IIT গুৱাহাটী আৰু অসম চৰকাৰৰ বিজ্ঞান প্ৰযুক্তি তথা জলবায়ু পৰিৱৰ্তন বিভাগক জড়িত কৰি আইডিয়াছ ফৰ লাইফ নামেৰে নতুন পদক্ষেপ গ্ৰহণ কৰিব বুলিও জানিবলৈ দিয়ে।
ইয়াৰ পিছতে শ্ৰী মহন্তই কেন্দ্ৰীয় সংস্কৃতি আৰু পৰ্যটন মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতক সাক্ষাৎ কৰি গুৱাহাটীৰ সমীপৰ সোণাপুৰত নিৰ্মীয়মান ছায়েন্স চিটি প্ৰকল্পটোৰ নিৰ্মাণ কাৰ্য খৰতকীয়াকৈ সম্পূৰ্ণ কৰাৰ লগতে অতিৰিক্ত নিৰ্মাণ ব্যয় মন্ত্ৰালয়ৰ ফালৰ পৰা অনুমোদন জনাবলৈ অনুৰোধ কৰে। এই অনুৰোধ গ্ৰহণ কৰি শ্ৰীশেখাৱতে প্ৰকল্পটো পৰিদৰ্শনৰ লগতে কেন্দ্ৰৰ দ্বাৰা ৰূপায়িত বিজ্ঞান সংস্কৃতিৰ বিভিন্ন প্ৰকল্প তথা কাৰ্যসূচীৰ পৰ্যালোচনাৰ বাবে চলিত মাহতে অসম ভ্ৰমণলৈ আহিব বুলি অৱগত কৰে। ইফালে কালিয়ে কেন্দ্ৰীয় গুৰু উদ্যোগ মন্ত্ৰী এইচ ডি কুমাৰস্বামীৰ সৈতে হোৱা সাক্ষাৎকালত শ্ৰীমহন্তই শিলচৰত স্থাপিত নেশ্যনেল ইনষ্টিটিউট ফৰ অট'মেটিভ ইনস্পেকশ্যন মেইণ্টেনেন্স এণ্ড ট্ৰেইনিং চমুকৈ এন আই এ আই এম টিক পূৰ্ণৰূপত কাৰ্যক্ষম কৰি অট'মেটেড টেষ্টিং চেণ্টাৰলৈ উন্নীতকৰণৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক অনুৰোধ জনায়। ইফালে শ্ৰীমহন্তই কেন্দ্ৰীয় বিজ্ঞান প্ৰযুক্তি মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙক সাক্ষাৎ কৰি ৰাজ্যত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা খণ্ডৰ দ্ৰুত প্ৰসাৰৰ বিষয়ত আলোচনাত মিলিত হোৱাৰ সময়তে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অহা 10 ছেপ্টেম্বৰত গুৱাহাটীত হ'বলগীয়া উত্তৰ পূবৰ বিজ্ঞান প্ৰযুক্তি মন্ত্ৰীৰ সন্মিলনত ভাগ ল'ব বুলি অৱগত কৰে। সাক্ষাৎকালত শ্ৰীমহন্তই উত্তৰ পূৰ্বাঞ্চলৰ জলবায়ু পৰিৱৰ্তনৰ সংবেদনশীলতাৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটীত ধৰিত্ৰী বিজ্ঞান মন্ত্ৰালয়ৰ অধীনত এটা জলবায়ু পৰিৱৰ্তন গৱেষণা আৰু উন্নয়নৰ উৎকৰ্ষ কেন্দ্ৰ স্থাপনৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক অনুৰোধ জনায়। আনহাতে ৰাজ্যৰ দূৰসংযোগ আৰু মীন খণ্ডৰ বিকাশ তথা আধুনিকীকৰণৰ বাবে কেন্দ্ৰৰ সহযোগিতা বিচাৰি শ্ৰীমহন্তই কালি কেন্দ্ৰীয় দূৰসংযোগ সচিব নীৰজ মিট্টল আৰু মীন সচিব ডঃ অভিলাষ লিখিৰে পৃথককৈ দুখন গুৰুত্বপূৰ্ণ আলোচনাত মিলিত হয়। শ্ৰোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। কাজিৰঙাত প্ৰথমখন পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বাবে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, টাটা চন্সৰ অধ্যক্ষ এন চন্দ্ৰশেখৰণ আৰু পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হ'ব। তাজ ৰিজৰ্ট আৰু স্পাৰ অধীনত নিৰ্মাণ হ'বলগীয়া এই হোটেলৰ বাবে ভাৰতীয় হোটেল কোম্পানী লিমিটেডৰ সৈতে অসমৰ পৰ্যটন উন্নয়ন নিগম আৰু এমালগেমেটেড প্লেণ্টেশ্যনছ প্ৰাইভেট লিমিটেডে চুক্তিত স্বাক্ষৰ কৰিব। মুঠ 120 কোটি টকা বিনিয়োগেৰে নিৰ্মাণ হ'বলগীয়া এই হোটেলত কমেও 200 গৰাকী লোকৰ প্ৰত্যক্ষ নিযুক্তি সম্ভৱ হ'ব। 75ৰ পৰা 100টা কোঠাৰ ব্যৱস্থা থাকিবলগীয়া এই হোটেলত বিলাসী আতিথ্যৰ সকলো সুবিধা আগবঢ়োৱা হ'ব। হোটেলখনৰ নিৰ্মাণে ৰাজ্যখনৰ পৰ্যটন খণ্ডত সামগ্ৰিক উন্নয়ন সাধিব বুলি আশা কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীৰ ৰাষ্ট্ৰীয় কৃষি বিজ্ঞান কেন্দ্ৰ ভৱনত কৃষি অৰ্থনীতিবিদসকলৰ 32 সংখ্যক আন্তঃৰাষ্ট্ৰীয় সন্মিলনখন উদ্বোধন কৰিব। খন্তেক পাছতে আৰম্ভ হ'বলগীয়া এই সন্মিলনত 75খন দেশৰ প্ৰায় 1000গৰাকী প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। অহা 7 আগষ্টলৈ চলিবলগীয়া সন্মিলনখনৰ বিষয়বস্তু হৈছে বহনক্ষম কৃষি খাদ্য প্ৰণালীৰ দিশত পৰিৱৰ্তন। সন্মিলনখনত ভাৰতৰ ডিজিটেল কৃষি আৰু বহনক্ষম কৃষি খাদ্য প্ৰণালীৰ অগ্ৰগতিকে ধৰি সামগ্ৰিক কৃষি প্ৰগতিৰ বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰা হ'ব। উল্লেখযোগ্য যে এই 3-বাৰ্ষিক সন্মিলনখন 65 বছৰৰ পাছত ভাৰতত অনুষ্ঠিত হ'ব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বাতৰি বিভাগে PIB গুৱাহাটীৰ সহযোগত আজি নিশা 8:02 শ্ৰোতাৰ বাবে অলিম্পিক কুইজৰ আয়োজন কৰিছে। অনুষ্ঠানত ক্ৰীড়া সাংবাদিক সুসীম ঘোষ আৰু ত্ৰিদীপ বাপৰণ সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। আজি পেৰিছ অলিম্পিক সন্দৰ্ভত হ'বলগীয়া দৃষ্টিপাত অনুষ্ঠানত শ্ৰোতাক প্ৰশ্ন সোধা হ'ব। দৃষ্টিপাত অনুষ্ঠানৰ যোগেদিয়ে কুইজ প্ৰতিযোগিতাৰ বাবে শ্ৰোতাসকলে উত্তৰ দিব পাৰিব। অনুষ্ঠানটোৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। নতুন দিল্লীত আজি আকাশবাণী সংগীত সমাৰোহ 2024 অনুষ্ঠিত হ'ব। আকাশবাণীৰ ৰংভৱনত সন্ধিয়া 5:30 বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া দুদিনীয়া এই সংগীত সমাৰোহত পণ্ডিত ৰাজেন্দ্ৰ প্ৰসন্ন, পণ্ডিত জয়তীৰ্থ মেভুণ্ডী আৰু পণ্ডিত বিশ্বমোহন ভাটে গীত পৰিৱেশন কৰিব। দিল্লীৰ উপৰিও হায়দৰাবাদ, পাটনা, জম্মু, শ্বিলং, ইম্ফল, কটক, বেংগালুৰু, ভূপাল, চেন্নাই আৰু ৰাঁচীকে ধৰি অন্যান্য চহৰতো পৃথক দিনত আকাশবাণী সংগীত সমাৰোহৰ আয়োজন কৰা হৈছে। আকাশবাণীয়ে ভাৰতৰ ঐতিহ্য আৰু বৈচিত্ৰপূৰ্ণ সাংস্কৃতিক প্ৰসাৰ আৰু প্ৰচাৰ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ নাট শাখাৰ কণ্ঠস্বৰ পৰীক্ষা অৰ্থাৎ অডিশ্যনৰ বাবে নিৰ্দিষ্ট কৰা দিনৰ সালসলনি ঘটোৱা হৈছে। নাট শাখাৰ পৰা জনোৱা মতে অনিবাৰ্য কাৰণবশতঃ 2 আগষ্টৰ পৰা অনুষ্ঠিত হ'বলগীয়া পূৰ্বঘোষিত কণ্ঠস্বৰ পৰীক্ষাৰ সূচী নতুনকৈ ঘোষণা কৰা হৈছে। নতুন তাৰিখ অনুসৰি অহা 3 ছেপ্টেম্বৰৰ পৰা 20 ছেপ্টেম্বৰলৈকে এই অডিশ্যন সম্পন্ন হ'ব।
নতুনকৈ আবেদন কৰা শিশু শিল্পী আৰু বি গ্ৰেডৰ উপৰি বি হাই গ্ৰেডৰ বাবেও একেলগে অডিশ্যন সম্পন্ন হ'ব প্ৰাৰ্থীসকললৈ কণ্ঠস্বৰ পৰীক্ষাৰ প্ৰৱেশ পত্ৰ ডাকযোগে পঠিওৱাৰ লগতে প্ৰত্যেকৰে মোবাইলত অডিশ্যনৰ তাৰিখ আৰু সময় সম্পৰ্কে বাৰ্তা প্ৰেৰণ কৰা হ'ব যদি আবেদন কৰা কোনো প্ৰাৰ্থীয়ে এই দুয়োটা মাধ্যমৰ এটাৰ জৰিয়তে নিজৰ কণ্ঠস্বৰ পৰীক্ষাৰ দিন সময় সম্পৰ্কে অৱগত নহয় তেন্তে তেওঁলোকে অহা 20 আগষ্টৰ পাছত 9401083018 নম্বৰত হোৱাটছএপযোগে যোগাযোগ কৰিব পাৰিব পৰীক্ষাত উত্তীৰ্ণ হৈ নাটকৰ অভিনয় শিল্পীৰ স্বীকৃতি পোৱাসকলৰ তালিকা 24 ছেপ্টেম্বৰৰ বিয়লি 3 বজাত প্ৰকাশ কৰা হ'ব চলিত 133 সংখ্যক ইণ্ডিয়ান অইন ডুৰাণ্ড কাপ ফুটবল প্ৰতিযোগিতাৰ আজি কোকৰাঝাৰৰ সাই ষ্টেডিয়ামত হ'বলগীয়া গ্ৰুপ এৰ দ্বিতীয়খন খেলত আই এছ এলৰ দল উৰিষ্যা এফ চিয়ে বি এছ এফ ফুটবল দলৰ সৈতে খেলিব আবেলি 4 বজাৰ পৰা এই মেচখন অনুষ্ঠিত হ'ব উল্লেখযোগ্য যে উভয় দলৰ বাবে এয়া প্ৰতিযোগিতাৰ প্ৰথম খেল ভাৰত আৰু শ্ৰীলংকাৰ মাজত 3খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেল কালি ৰোমাঞ্চকৰভাৱে ড্ৰ হয় ভাৰতে 231 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 47 অভাৰ আৰু 5টা বলত আটাইকেইটা উইকেট হেৰুৱাই 230 ৰাণ সংগ্ৰহ কৰে ইয়াৰ পূৰ্বে শ্ৰীলংকাই টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ নিৰ্ধাৰিত 50 অভাৰত 8টা উইকেটৰ বিনিময়ত 230 ৰাণ কৰে ভাৰতীয় মহিলা শ্বুটাৰ মনু ভাকৰে চলিত পেৰিছ অলিম্পিকত আজি তৃতীয়টো পদক লাভৰ লক্ষ্যৰে খেলিব ইতিমধ্যে 2টা পদক জয় কৰি ইতিহাস গঢ়া মনুৱে মহিলাৰ 25 মিটাৰ পিষ্টল শাখাৰ ফাইনেল ৰাউণ্ডত প্ৰৱেশ কৰি আৰু এটা পদক জয়ৰ দিশে অগ্ৰসৰ হৈছে আজিৰ দিনৰ 1 বজাত মনুৱে ফাইনেলত অৱতীৰ্ণ হৈ ঐতিহাসিক সফলতা অৰ্জনৰ প্ৰয়াস কৰিব উল্লেখযোগ্য যে পেৰিছ অলিম্পিকত দেশক প্ৰথমটো পদক দিয়া মনুৱে ইতিমধ্যে 10 মিটাৰ পিষ্টল শাখাত একক আৰু মিক্সড ডাবলছত ব্ৰঞ্জৰ পদক লাভ কৰি এখন অলিম্পিকতে 2টাকৈ পদক জয় কৰা প্ৰথম ভাৰতীয় ক্ৰীড়াবিদ হোৱাৰ গৌৰৱ অৰ্জন কৰিছে আজিয়ে ভাৰতীয় শ্বুটিং দলৰ সদস্য অনন্তজিৎ সিং নাৰুকা মহেশ্বৰী চৌহান আৰু ৰাইজা ঢিলনে পুৰুষ আৰু মহিলাৰ স্কেট প্ৰতিযোগিতাৰ যোগ্যতা নিৰ্ণায়ক খেলত অৱতীৰ্ণ হ'ব দিনৰ 12:30 বজাত আৰম্ভ হ'বলগীয়া এই প্ৰতিযোগিতাৰ পদকৰ খেলো আজিয়ে অনুষ্ঠিত হ'ব ইফালে মহিলাৰ একক শাখাৰ আৰ্চাৰীত আজি ভাৰতৰ দীপিকা কুমাৰী আৰু ভজন কৌৰে প্ৰি কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব দিনৰ 1:52 বজাৰ পৰা 2খন খেল অনুষ্ঠিত হ'ব আৰ্চাৰীৰ 3টা পদক খেলো আজিয়ে অনুষ্ঠিত হ'ব পদক জয়ৰ বাবে 2 ভাৰতীয় মহিলা আৰ্চাৰে 3খন নকআউট মেচত জয়লাভ কৰিব লাগিব উল্লেখযোগ্য যে আৰ্চাৰীত যোৱা নিশা ভাৰতৰ ধীৰাজ আৰু অংকিতা জ্যোতিয়ে মিক্সড ৰিকাৰ্ভ শাখাৰ ব্ৰঞ্জৰ পদকৰ খেলত আমেৰিকাৰ বিৰুদ্ধে 6-2 ব্যৱধানত পৰাস্ত হয় যদিও ভাৰতৰ প্ৰথম আৰ্চাৰী খেলুৱৈ হিচাপে পদক নিৰ্ণায়ক খেলত অংশ লৈ অভিলেখ গঢ়ে ইফালে আজি নিশা 12:18 বজাত ভাৰতৰ বক্সাৰ নিশান দেৱে পুৰুষৰ 71 কিলোগ্ৰাম ওজন শাখাৰ কোৱাৰ্টাৰ ফাইনেলত মেক্সিকৰ মাৰ্কো বাৰ্ডেৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব এই খেলখনত জয়লাভ কৰিলে বিজেন্দৰ সিঙৰ পাছত দ্বিতীয়গৰাকী ভাৰতীয় পুৰুষ বক্সাৰ হিচাপে নিশান্তে পদক জয় কৰিবলৈ সমৰ্থ হ'ব আনহাতে যোৱা নিশা ইতিহাস ৰচি ভাৰতৰ প্ৰথম পুৰুষ শাটলাৰ হিচাপে লক্ষ্য সেনে অলিম্পিকৰ বেডমিণ্টনৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিবলৈ সমৰ্থ হয় কোৱাৰ্টাৰ ফাইনেলত লক্ষ্যই চীন টাইপেৰ চু টিয়ান সেনৰ বিৰুদ্ধে প্ৰথমটো ছেট 19-21 ব্যৱধানত হেৰুৱাই যদিও পৰৱৰ্তী ছেট 2টা 21-15 আৰু 21-12 ব্যৱধানত দখল কৰে ইপিনে ভাৰতীয় পুৰুষ হকী দলে যোৱা নিশা বৃহৎ সফলতা লাভ কৰি 52 বছৰ পাছত অলিম্পিকত অষ্ট্ৰেলিয়াক 3-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰিবলৈ সমৰ্থ হয় ইতিমধ্যে ভাৰতে কোৱাৰ্টাৰ ফাইনেলত স্থান নিশ্চিত কৰিছে আনহাতে এথলেটিকছত কালি শ্বটপুটত তেজিন্দৰ পাল সিংটোৰ আৰু অংকিতা দিহানীয়ে অংশ লৈছিল যদিও ফাইনেলত প্ৰৱেশত ব্যৰ্থ হয় এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহৰ প্ৰথম পৃষ্ঠাত প্ৰকাশিত বাতৰিসমূহৰ চমু অৱলোকন আগবঢ়াইছে অংকুৰজ্যোতি শৰ্মাই কেন্দ্ৰীয় কেবিনেটে কালি 5,729 কোটি টকা ব্যয়সাপেক্ষে নিৰ্মাণ হ'বলগীয়া 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ গুৱাহাটী ৰিং ৰোড প্ৰকল্পৰ অনুমোদন জনোৱা বাতৰিটো গুৱাহাটীৰ পৰা আজি প্ৰকাশিত প্ৰায় 8টাকেইখন কাকতে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে এ পি এছ চিৰ কৃষি উন্নয়ন বিষয়া নিযুক্তিৰ কেলেংকাৰীত ৰাকেশ পালৰ বিধি উলংঘন প্ৰধান পৰীক্ষা নিয়ন্ত্ৰকৰ জ্ঞাত আছিল শীৰ্ষৰ এটা বাতৰি আমাৰ সম কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে 2019 চনৰ পৰা বৰ্তমানলৈ ৰাজ্যত প্ৰায় 8,64,000 মনৰেগা জব কাৰ্ড বাতিল হোৱা বুলি ৰাজ্যসভাত কেন্দ্ৰীয় গ্ৰামোন্নয়ন ৰাজ্যমন্ত্ৰী কমলেশ পাছোৱানে প্ৰকাশ কৰা তথ্যৰ উদ্ধৃতিৰে এটা বাতৰি দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত পৰিৱেশন কৰিছে আনহাতে ৰাজ্যত মনৰেগাৰ অধীনত শ্ৰমিকসকলে 100 দিনৰ পৰিৱৰ্তে ঘৰে 35 দিনৰে কাম পাইছে কেন্দ্ৰীয় গ্ৰামোন্নয়ন ৰাজ্যমন্ত্ৰীৰ উদ্ধৃতিৰে এই বাতৰিটো দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে
আন্তর্জাতিক মহাকাশ কেন্দ্রলৈ ভারত আমেরিকাৰ মহাকাশ অভিযানৰ বাবে শুভাংশু শুক্লা মুখ্য মহাকাশচাৰী হিচাপে নিযুক্ত হোৱাৰ বাতৰিটো দা আসাম ট্ৰিবিউন আৰু দৈনিক জনভূমিকাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। উন্নতি আঁচনিৰ অধীনত উত্তৰ পূবৰ উদ্যোগীকৰণত কেন্দ্ৰই 10 বছৰত 10,037 কোটি টকা ব্যয়ৰ লক্ষ্য লোৱা বুলি লোকসভাত কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ ৰাজ্যমন্ত্ৰী জিতিন প্ৰসাদে প্ৰকাশ কৰাৰ উদ্ধৃতিৰে নিয়মীয়া বাৰ্তা কাকতে এটা বাতৰি প্ৰথম পৃষ্ঠাত পৰিৱেশন কৰিছে। আজিবো কাহিত্য অন্যান্য বাতৰিৰ ভিতৰত আছে আমিনগাঁৱত শিক্ষাৰ্থীক নিচাযুক্ত টেবলেট খোৱালে টিউচন শিক্ষয়িত্ৰীয়ে, বুধগ্ৰহত 18 কিলোমিটাৰৰ ডাঠ হীৰাৰ ভাণ্ডাৰ ইত্যাদি। এয়া আছিল গুৱাহাটীৰ পৰা আজি প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ সমাৱলোকন। ধন্যবাদ অংকুৰ জ্যোতি। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। গুৱাহাটীৰ ৰিং ৰোড প্ৰকল্পৰ বাবে কেন্দ্ৰীয় কেবিনেটৰ 5,729 কোটি টকা আবণ্টনৰ অনুমোদন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু টাটা চামছৰ অধ্যক্ষ নটৰাজন চন্দ্ৰশেখৰণৰ উপস্থিতিত আজি জাগিৰোডত 27,000 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ৰাজ্যৰ প্ৰথমটো ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমিপূজন আৰু পেৰিছ অলিম্পিকত শ্বাটলাৰ লক্ষ্য সেন আৰু পুৰুষ হকী দলৰ গৌৰৱময় প্ৰদৰ্শন। এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু।